লৈ সূৰ্য ব্ৰহ্মচৰ্য শইকীয়া এইবাৰ শুই থকা অৱস্থাতে ঘৰৰ ছাদ খহি পৰাৰ ফলত একেটি পৰিয়ালৰ পাঁচজন সদস্যই কৰুণ মৃত্যু সাৱটি ল'ব লগা হৈছে। একেটি পৰিয়ালৰ পাঁচজন সদস্য নিশা শুই থকা অৱস্থাতে ঘৰৰ ছাদ খহি পৰে আৰু সেই ছাদ খহি পৰাৰ পাছতেই থিতাতে মৃত্যু হয় একেটি পৰিয়ালৰ পাঁচজনকৈ সদস্য তিনি সন্তান সহ দম্পতীয়ে মুঠ পাঁচগৰাকী সদস্যই প্ৰাণ হেৰুৱাইছে এই দুৰ্ঘটনাত। আৰু এই দুৰ্ঘটনাই জোকাৰি গৈছে সমগ্ৰ অঞ্চলত আৰু ক'ত সংঘটিত হৈছে এই সমগ্ৰ ঘটনা সবিশেষ মই লৈ আহিব বিচাৰিছো ফুল প্লেটৰ জৰিয়তে। জনাই আছো আন এক ব্ৰেকিং নিউজ, ঘৰৰ ছাদ খহি পৰাৰ পাছতে সংঘটিত হয় এক ভয়ংকৰ ঘটনা আৰু একেটা পৰিয়ালৰ পাঁচজন সদস্যৰ কৰুণ মৃত্যু হৈছে। শুই থকা অৱস্থাতে নিশা খহি পৰে ঘৰৰ ছাদ আৰু তিনি সন্তানসহ মৃত্যুক সাৱটি লয় দম্পতীয়ে। ঘটনাস্থলীত আৰক্ষী উদ্ধাৰকাৰী দল উপস্থিত হৈছে, উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আটাইকেইটা মৃতদেহ। আৰু লক্ষ্ণৌ আলমবাগৰ ৰেলৱে কলনীত এই শোকাবহ ঘটনাটো সংঘটিত হৈছে। বহু পুৰণি আৱাসগৃহৰ ছাদ খহি পৰাতে ভয়ংকৰ ঘটনা সংঘটিত হয়। এই গতিকে শোকাবহ ঘটনা সংঘটিত হৈছে শুই থকা অৱস্থাতে নিশা ঘৰৰ ছাদ খহি পৰাৰ পাছতে এক ভয়ংকৰ ঘটনা সংঘটিত হয় আৰু যি ঘটনাই প্ৰাণ কাহিনীলে একেটা পৰিয়ালৰ পাঁচজন সদস্যৰ তিনি সন্তানসহ মৃত্যুক সাৱটি লৈছে দম্পতীয়ে। ঘটনাস্থলীত আৰক্ষী উদ্ধাৰকাৰী দল উপস্থিত হৈছে, উদ্ধাৰকাৰী দল উপস্থিত হৈ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আটাইকেইটা অৰ্থাৎ পাঁচটাকৈ মৃতদেহ। আৰু লক্ষ্ণৌৰ আলমবাগৰ ৰেলৱে কলনীত এই শোকাবহ ঘটনা সংঘটিত হৈছে। এটা অতিকে পুৰণি আৱাসগৃহ আছিল আৰু সেই আৱাসগৃহটোৰ ছাদ খহি পৰিছিল। একেটি পৰিয়ালৰ পাঁচজন সদস্য শুই আছিল আৰু নিশা শুই থকা অৱস্থাতেই ঘৰৰ ছাদ খহি পৰে আৰু তাৰ পাছতেই কৰুণ মৃত্যু সাৱটি লয় তিনি সন্তানসহ দম্পতীয়ে। পাঁচজনকৈ ব্যক্তি, পাঁচজনকৈ সদস্য, একেটি পৰিয়ালৰ পাঁচজনকৈ সদস্যই কৰুণ মৃত্যু সাৱটি লৈছে। আৰু এই শোকাবহ ঘটনা লক্ষ্ণৌৰ আলমবাগৰ ৰেলৱে কলনীত সংঘটিত হৈছে আৰু বহু পুৰণি আৱাসগৃহ আছিল, সেই আৱাসগৃহটোৰ ছাদ খহি পৰাৰ পাছতেই এই ভয়ংকৰ ঘটনা সংঘটিত হয় আৰু সমগ্ৰ লক্ষ্ণৌত এতিয়া শোকৰ বন্যা নিগৰিছে বুলি ক'ব লাগিব। একেটি পৰিয়ালৰ পাঁচজন সদস্যই যিহেতু প্ৰাণ হেৰুৱাইছে আৰু সেই ঘটনাৰ পাছতে এতিয়া শোকৰ বন্যা নিগৰিছে সমগ্ৰ অঞ্চলত। জনাই আছো আন এক ব্ৰেকিং নিউজ, ঘৰৰ ছাদ খহি পৰাৰ পাছতে সংঘটিত হয় এক ভয়ংকৰ ঘটনা আৰু একেটা পৰিয়ালৰ পাঁচজন সদস্যৰ কৰুণ মৃত্যু হৈছে। শুই থকা অৱস্থাতে নিশা খহি পৰে ঘৰৰ ছাদ আৰু তিনি সন্তানসহ মৃত্যুক সাৱটি লয় দম্পতীয়ে। ঘটনাস্থলীত আৰক্ষী উদ্ধাৰকাৰী দল উপস্থিত হৈছে, উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আটাইকেইটা মৃতদেহ। আৰু লক্ষ্ণৌ আলমবাগৰ ৰেলৱে কলনীত এই শোকাবহ ঘটনাটো সংঘটিত হৈছে। বহু পুৰণি আৱাসগৃহৰ ছাদ খহি পৰাতে ভয়ংকৰ ঘটনা সংঘটিত হয়। এই গতিকে শোকাবহ ঘটনা সংঘটিত হৈছে শুই থকা অৱস্থাতে নিশা ঘৰৰ ছাদ খহি পৰাৰ পাছতে এক ভয়ংকৰ ঘটনা সংঘটিত হয় আৰু যি ঘটনাই প্ৰাণ কাহিনীলে একেটা পৰিয়ালৰ পাঁচজন সদস্যৰ তিনি সন্তানসহ মৃত্যুক সাৱটি লৈছে দম্পতীয়ে। ঘটনাস্থলীত আৰক্ষী উদ্ধাৰকাৰী দল উপস্থিত হৈছে, উদ্ধাৰকাৰী দল উপস্থিত হৈ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আটাইকেইটা অৰ্থাৎ পাঁচটাকৈ মৃতদেহ। আৰু লক্ষ্ণৌৰ আলমবাগৰ ৰেলৱে কলনীত এই শোকাবহ ঘটনা সংঘটিত হৈছে। এটা অতিকে পুৰণি আৱাসগৃহ আছিল আৰু সেই আৱাসগৃহটোৰ ছাদ খহি পৰিছিল। একেটি পৰিয়ালৰ পাঁচজন সদস্য শুই আছিল আৰু নিশা শুই থকা অৱস্থাতেই ঘৰৰ ছাদ খহি পৰে আৰু তাৰ পাছতেই কৰুণ মৃত্যু সাৱটি লয় তিনি সন্তানসহ দম্পতীয়ে। পাঁচজনকৈ ব্যক্তি, পাঁচজনকৈ সদস্য, একেটি পৰিয়ালৰ পাঁচজনকৈ সদস্যই কৰুণ মৃত্যু সাৱটি লৈছে। আৰু এই শোকাবহ ঘটনা লক্ষ্ণৌৰ আলমবাগৰ ৰেলৱে কলনীত সংঘটিত হৈছে আৰু বহু পুৰণি আৱাসগৃহ আছিল, সেই আৱাসগৃহটোৰ ছাদ খহি পৰাৰ পাছতেই এই ভয়ংকৰ ঘটনা সংঘটিত হয় আৰু সমগ্ৰ লক্ষ্ণৌত এতিয়া শোকৰ বন্যা নিগৰিছে বুলি ক'ব লাগিব। একেটি পৰিয়ালৰ পাঁচজন সদস্যই যিহেতু প্ৰাণ হেৰুৱাইছে আৰু সেই ঘটনাৰ পাছতে এতিয়া শোকৰ বন্যা নিগৰিছে সমগ্ৰ অঞ্চলত।